বিলাসীপাড়াৰ মহামায়া বাছ স্থানত ডাম্পাৰ আৰু ই ৰিক্সাৰ মাজত মুখামুখি সংঘৰ্ষ। থিতাতে নিহত ই ৰিক্সাৰ চালক। হয়, এই মুহূৰ্তত দিবলৈ লৈছোঁ এক ডাঙৰ খবৰ। বিলাসীপাড়াৰ মহামায়া বাছ স্থানত ভয়ংকৰ পথ দুৰ্ঘটনা। ডাম্পাৰ আৰু ই ৰিক্সাৰ মাজত মুখামুখি সংঘৰ্ষ, ফলত থিতাতে নিহত হয় ই ৰিক্সাৰ চালক চাহানুৰ ইছলাম বুলি জানিব পৰা গৈছে। চাহানুৰ ইছলামৰ ঘৰ শান্তিনগৰ বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত বগৰীবাৰী আৰক্ষী দল উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। বিলাসীপাড়াৰ পৰা আব্দুল মজিদৰ প্ৰতিবেদন, নিউজ আছাম 8।